Rise up, Manama, who do have Bond Hokoro, Bond Hokoro, Bond Hokoro. Optimizer, rise up, Manama, who do have Bond Hokoro, Bond Hokoro, Bond Hokoro. মূল্যবৃদ্ধি ৰাজ্য কুঙা কৰি থৈছে আৰু তেনে এক সময়তে মূল্যবৃদ্ধি ৰাজ্য কুঙা কৰি থোৱাৰ সময়তে এনে সময়তে বিদ্যুৎ বিভাগে শক্তি বিভাগে স্মার্ট মিটাৰ সংযোগেৰে অত্যাধিক হাৰত বিদ্যুৎ মাচুল বৃদ্ধি কৰিছে আৰু এই কাৰ্য কোনো কাৰণতে মানি লোৱা নহ'ব ৰাজ্যে ইতিমধ্যে কৈ আছে যে স্মার্ট মিটাৰ সংযোগৰ দ্বাৰা 100% লৈকে বিদ্যুৎ মাচুল বৃদ্ধি কৰা আছে আৰু কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে আমি সদৌখন ছাত্ৰহঁতে আৰু ৰাজ্যে ইতিমধ্যে বিষয়টো বিৰোধিতা কৰি আছে যে স্মার্ট মিটাৰ সংযোগেৰে যি মাচুল বৃদ্ধি কৰা হৈছে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে এয়া চাক কৰক গতিকে আমি আজি সদৌ চৰাইদেউ জিলা ছাত্ৰহঁতে সদৌ অসম ছাত্ৰহঁতৰ আহ্বানত আজি আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ অতি শীঘ্ৰে স্মার্ট মিটাৰ সংযোগেৰে যে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে মাচুল বৃদ্ধি কৰা কোনো কাৰণে মানি লোৱা নহ'ব আৰু অতি শীঘ্ৰে মাচুল চাকৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে সমান্তৰালভাৱে সদৌ চৰাইদেউ জিলাখনতে সাংঘাতিক ধৰণে বিদ্যুতৰ যোগান নিয়মীয় 4-3 দিনলৈকে বিদ্যুতৰ যোগান নহয় গতিকে হ'ব চৰাইদেউ জিলাখনত বিদ্যুতৰ যোগান নিয়মীয়া কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ আৰু এই যদি কিবা কাৰণত যদি তেওঁলোকে অতি শীঘ্ৰে যদি বিদ্যুতৰ মাচুল চাহ নকৰে তেতিয়াহ'লে কিন্তু একেদিনা আমি চৰাইদেউ জিলাত একেদিনাই এই বিদ্যুতৰ মিটাৰ য'ত জোৰ জুলুমকৈ বিদ্যুতৰ মানুহ গুণ্ডাৰ দৰে জোৰ জুলুমকৈ বিদ্যুতৰ এই স্মার্ট মিটাৰ সংযোগ কৰা হৈছে যদি তেওঁলোকে এই স্মার্ট মিটাৰ সংযোগেৰে বিদ্যুতৰ মাচুল চাক কৰে নহয় একেদিনা চৰাইদেউ জিলাত যিবোৰ স্মার্ট মিটাৰ সংযোগ কৰা আছে সেই স্মার্ট মিটাৰক দলিয়াই ভাঙি পেলাম এই কথা আমি সদৌ চৰাইদেউ জিলাত কৈছোঁ যে ৰাইজে আমাক কৈ আছে যে 100-200% বৃদ্ধি কৰিছে কেনেধৰণৰ কথা ইতিমধ্যে মানুহ চলিব নোৱাৰা অৱস্থা হৈছে মূল্য বৃদ্ধিৰ কাৰণে যদি নকৰে তেতিয়াহ'লে কিন্তু আমি চৰাইদেউ জিলাৰ ৰাইজৰ সহযোগত একেদিনা আমি সমগ্ৰ চৰাইদেউ জিলাতে স্মার্ট মিটাৰবোৰ ঘৰৰ পৰা উলিয়াই ভাঙি পেলাবলৈ আমি বাধ্য হ'ম কিন্তু ব্যাঘুম শক্তি বিভাগ আছে আৰু এই শক্তি বিভাগৰ নেতৃত্বত যিসকল ব্যক্তি আছে আজি মন্ত্ৰীয়ে হওক বা আমোলাই হওক বা অন্যান্য যিসকল ব্যক্তি আছে তেওঁলোকে আচলতে স্মার্ট মিটাৰ যোগেদি আমাৰ অসমৰ যিসকল জনগণ আছে অসমৰ যিসকল জনসাধাৰণ আছে জনসাধাৰণৰ মূৰত মাধমাৰ সোধাব বিচাৰিছে যি সময়ত স্মার্ট মিটাৰ যোগেৰে তেওঁলোকে অধিক কৰ সংগ্ৰহ কৰিবলৈ ধৰিছে আজি যদি চাবলৈ যায় আজি যদি কাৰেণ্টটো কাটি থোৱা হয় সেই সময়তো কিন্তু আজি বিল তেওঁলোকে উঠি থকা বা তেওঁলোকৰ যি বিল কৰ্তন হৈ থকা তেওঁলোকে যিহেতু দেখিবলৈ পাইছে কাৰণ আজিকালি দিনত এই স্মার্ট মিটাৰবিলাকত তেওঁলোকে ৰিচাৰ্জ কৰি পিনি স্মার্ট মিটাৰবিলাক চলোৱা এটা ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে এইবিলাকৰ জৰিয়তে আৰু নিয়মীয়াকৈ যে তেওঁলোকে বিদ্যুৎ এতিয়ালৈকে যোগান ধৰিব পৰা নাই এয়া তেওঁলোকৰ শক্তি বিভাগৰ এটা চৰম ব্যৰ্থতা আৰু এই ব্যৰ্থতাৰ প্ৰতিবাদতে আমি আজি সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থাই সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি এই বিদ্যুৎ বিভাগৰ এনেধৰণৰ অনিয়মীয়া যি বিদ্যুৎ যোগান আৰু তেওঁলোকে যি এই বিদ্যুৎ স্মার্ট মিটাৰ যোগেৰে যিবিলাক অনিয়ম কাৰ্য তেওঁলোকে সংঘটিত কৰি আহিছে তাৰ ওপৰত আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু এটা কথা আমি স্পষ্ট ৰূপত ক'ব বিচাৰিছোঁ যদি তেওঁলোকে এইবিলাক অনিয়ম যাতে অতি সোনকালে যদি তেওঁলোকে নিৰ্মূল নকৰে তেনেহ'লে কিন্তু আমাৰ কাৰ্যসূচী ইয়াতকৈও অধিক তীব্ৰতৰ হৈ উঠিব।